ভিউয়ান এই ভিডিওটো চাই থকা সকলক কৈছো ভিডিওটো একদম শর্ট ভিডিও কিবা কৰিহে বনাইছো যেহেতু গমে পাইছে মই ইউটিউবৰ পৰা বহুত বেছি দূৰত আছো ভিডিও বনাব পৰা নাই মানে বহুতে কমেন্ট কৰি আছে মোবাইল ফোন চাব পৰা নাই মই কমেন্টবোৰ চোৱাৰ পিছত গম পালো যে অসম পুলিচৰ এখন নটিছ আহিছে অফিচিয়েল ৱেবছাইটত মই আপোনালোকক কৈ দিওঁ এই নটিছখন কেনেকুৱা কি আহিছে আপোনালোকে যদি এপ্লাই কৰিছিলে প্ৰায় 466টা পোষ্টত ইয়াতে পোষ্টকেইটা লিখাই আছে এইখন নটিছ মানে ৰিটেন টেষ্টৰ বাবে আহিছে য'ত নেকি কনিষ্টেবল ডব্লিউ অ' ডব্লিউ টি অপাৰেটৰ 441 ইউ বি 2 কাৰ্পেণ্টাৰ 3 মেছেঞ্জাৰ 14 এনেকুৱাকৈ প্ৰায় 466টা পোষ্ট আছে য'ত নেকি আপোনালোকে এপ্লাই কৰিছিলে এই ৰিটেন টেষ্টটো সেৱাই কণ্টেক্ট কৰিব সেইটো উল্লেখ কৰিছে ইয়াতে 45টা মাল্টিপুল চাইজৰ কুৱেশ্যন থাকিব আপোনালোকে টিট মাৰ্ক দিব লাগিব আৰু 45 মাৰ্কছ থাকিব ন' নিগেটিভ মাৰ্ক আৰু এক্সামটো 8-9ৰ পৰা বেছ কৰি 7-8ৰ পৰা কুৱেশ্যন বেছ কৰি থাকিব মানে এইটো আৰু মই আপোনালোকক ভিডিঅ'টো বেছি দীঘলীয়া কৰি নাথাকোঁ ভিডিঅ'টো জাষ্ট মই ক'লোঁ ন'টিফিকেশ্যন আহিছে আৰু আপোনালোকে যিসকলে গম পাইছে গমেই পাইছে আৰু বাকী মই লাহে লাহে ভিডিঅ' দি থাকিম এইকেইদিন অলপ প্ৰব্লেমত আছোঁ গমেই পাইছে আপোনালোকে যদি আপডেটখিনি পাইছে চ' এইখনেই ন'টিছ আপোনালোকে অফিচিয়েল ৱেবছাইটত যায় চেক কৰিব পাৰে বাকী সকলোকে মোৰ ফালৰ পৰাই জয় আই home.